কাব্যঋষি নীলমণি ফুকনদেৱৰ সোঁৱৰণত এটি কবিতা তেওঁ আছে বাবেই। কবি উদয় কুমাৰ বৰুৱা। ৰাতি যেতিয়া নিবিড় হয়, হেৰাই যায় সপোন দি থকৰ সীমাৰেখা, আৰু তেতিয়াই এজন কবিয়ে বৰ সন্তাপৰ্ণে গঢ়ে ভাঙে ভাঙে গঢ়ে হিৰণময় শব্দৰ তন্ময়তা। তেওঁ তেতিয়া তেওঁ হৈ নাথাকে, তেওঁ হৈ পৰে প্ৰিয়তম সময়ৰ একান্ত উপাসক। ইয়াত এতিয়া ভৰ বাৰিষা, অথচ নদীবোৰ শুকান, পাহাৰবোৰ শিলাময়। তথাপি তেওঁ আছে সপোন, প্ৰাণৰ প্ৰাচুৰ্য, অমৃত মন্থনৰ কঠিন প্ৰজ্ঞা। তেওঁ আছে বাবেই দুঃসহ আকাংক্ষা আছে, দুৰ্নিবাৰ স্বপ্ন আছে, নদীবোৰ নদীময় হোৱাৰ, পাহাৰবোৰ পাহাৰময়। ফু দিলেই শংখ ঘণ্টা আত্মাৰ সংগীত বাজি উঠাৰ প্ৰগাঢ় প্ৰত্যয় আছে। আন্ধাৰ যিমান জয়াল হ'লেও অংগীকাৰ আছে সূৰুযমুখী ফুলি উঠাৰ, শুই থকা প্ৰতিটো শিশুৰ মুখৰ কাৰুণ্যত। সিমানৰ পাছতো সৃষ্টিৰ কি উদক্ৰ নিচা, যি উদ্ভ্ৰান্ত কৰি যায় প্ৰতিটো নিৰ্মম মুহূৰ্ত কাল নিৰ্বিশেষে।